এই বিষয়টো ইতিমধ্যে আমি কৈছোঁ যে আমি জানুৱাৰীৰ আগত কোনো ধৰণৰ পাৰ্থক্য কিন্তু আলোচনা নকৰোঁ। আৰু পলাক বাইট ছিকিম এম এল এ আছে, ছিকিম এম এল এ আছে, ভাৰতীয় জনতা পাৰ্টি আছে, গতিকে বেলেগক দিয়া কথা নহয়, এইটোতো প্ৰশ্নই নুঠে। আজি প্ৰণৱ কলিতা ডাঙৰে নিজে যদি কয় যে মই ইলেকশ্যনত অংশগ্ৰহণ নকৰোঁ, সেইটোও আমি বিজেপিকে ছিটটো দিওঁ, কাৰণ এইটো বিজেপিৰ ছিট। কাৰণ কমলা কলিতা মিত্ৰজোঁট পাৰ্টিৰূপে তেওঁ প্ৰচাৰ চলাই আছে, প্ৰচাৰটো না না প্ৰচাৰটো সকলোৱে চলাব পাৰে, আপুনি চলাব পাৰে, সকলোৱে চলাব পাৰে, কিন্তু আমাৰ তেনেকুৱা আলোচনা হোৱা নাই। মই যিহেতু বিজেপিৰ যিহেতু ৰাজ্যিক সভাপতি, মোৰ লগত তেনেকুৱা ছিট শ্বেয়াৰিং সন্দৰ্ভত আলোচনা হোৱা নাই। ইভেন আমাৰ লগত মিত্ৰতা সন্দৰ্ভতো আলোচনা হোৱা নাই। মিত্ৰতা বিষয়টো চাব আমাৰ ৰাষ্ট্ৰীয় সমিতি চাব, ছিট শ্বেয়াৰিংটো চাব ৰাষ্ট্ৰীয় সমিতি চাব, গতিকে আগন্তুক দিনত ছিট শ্বেয়াৰিং সন্দৰ্ভত আলোচনা হ'ব। এই মুহূৰ্তলৈ কোনো ধৰণৰ আলোচনা হোৱা নাই। যুৱ প্ৰাৰ্থীক বেছিকৈ অগ্ৰাধিকাৰ দিয়াৰ কথা ভাবিছিল নেকি? আমিতো যুৱ প্ৰাৰ্থী, আমি অলপ বয়োজ্যেষ্ঠহে চাই আছোঁ এতিয়া। আমাৰতো বিধানসভাত আমাৰ 78 বিধায়ক যিসকল আছে আৰু বিজেপি যি 60, সেইটো সকলো যুৱকে, এতিয়া দুই চাৰিজন আমি আকৌ বয়োজ্যেষ্ঠহে চাই আছোঁ বা জ্যেষ্ঠ নাগৰিকে চাই আছোঁ। এ জি পি বিজেপি মিত্ৰতাটো থাকিবনে? অসম গণ পৰিষদৰ লগত মিত্ৰতা থাকিব বুলি ইতিমধ্যে ৰাম মাধৱ ডাঙৰীয়া, আমাৰ ৰাষ্ট্ৰীয় সাধাৰণ সঞ্চালক ডাঙৰীয়া যোৱা আমাৰ যি কাৰ্যনিৰ্বাহক সভা হৈছিলে তাত স্পষ্ট কৰিছে মিত্ৰতা থাকিব বুলি স্পষ্ট কৰিছে। এতিয়া মুখ্যমন্ত্ৰী প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত কিবা সলনি হোৱাৰ এটা ইংগিত আছে নেকি? মোৰতো জনাত তেনেকুৱা নাই, মোক 42 লাখ কাৰ্যকৰ্তাই কোনো এই বিষয়টো সোধা নাই, খালি আপোনালোকেহে সোধে, মিডিয়াৰ পৰাহে সোধে। কিন্তু 42 লাখ কাৰ্যকৰ্তা আজি পলাক বাৰীত আহিছোঁ, কোনোটোৱে কথাকে সোধা নাই, মই অসমত সকলোতে ঘূৰি আছোঁ, কোনো সোধা নাই, গতিকে সংবাদ মাধ্যমৰ পৰাহে সোধোঁ।